বন্ধুসকল, বহু লোকেই ক'ব বিচাৰে নিৰ্বাচন হৈ গ'ল এটা ধন ঘটাৰ উৎসৱ কিছু লোকৰ বাবে। তেওঁলোকে 12 মাহতেই নিৰ্বাচন হৈ থকাটো কামনা কৰে, কিয়নো এনি টাইম তেওঁলোকৰ পকেট গৰম হৈ থকাটো বিচাৰে। বন্ধুসকল, যিকোনো প্ৰকাৰেই তেওঁলোকে চল, বল আৰু কৌশল প্ৰয়োগ কৰি মাত্ৰ কেইটকামানৰ লোভত কাৰোবাৰ আঙুলি নিৰ্দেশত ভাৰতীয় গণতন্ত্ৰৰ মাজত বেমেজালি কৰি থাকে, ভাৰতীয় সংবিধানক বেমেজালি কৰি থাকে। ঠিক তেনেকুৱা ধৰণৰ এটা উদাহৰণ মই এতিয়া বৰ্তমান আপোনালোকক দেখুৱাবৰ কাৰণে গৈ আছোঁ। এটা আপোনাৰ ভোটকেন্দ্ৰত এটা অনৈতিক ঘটনা সংঘটিত হৈছে, এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। কেইটকামান পইচাৰ লোভত তেওঁলোকে কাৰোবাৰ আঙুলি নিৰ্দেশত তেওঁলোকে ভাৰতীয় সংবিধানৰ মাজত এটা বেমেজালিৰ সৃষ্টি কৰিছে। আহক বন্ধুসকল, এই উত্তপ্ত পৰিস্থিতিটো চাই লওঁ। দেখিছানে মোৰ হাজবেণ্ডক চহী মেৰাল আছে, গম পাইছানে? যদি ফচে কিন্তু আপোনালোকে মোক চাব লাগিব দেই, মোৰ মানুহজন। মোক পাৰ্মিশ্যন কেমেৰা লগাব দিছিলে, মই সেইমতে লগালোঁ। লগোৱাৰ পিছত মোক পাৰ্মিশ্যন দিছিলে, যে পাৰ্মিশ্যন দিছিলে চবেই ওলাই যোৱাৰ পিছতে, ৰুম খালী হোৱাৰ পিছতে চি চি টিভি কেমেৰা অফ কৰিব দিছিলে। সেইকাৰণে মই ইয়াত বহি আছোঁ, এতিয়ালৈকে ওলাই যাব, তাৰপিছত মই গুচাম বুলি ভাবিছোঁ আৰু সেইকাৰণে বহি আছোঁ। মই সিহঁতে নিজৰ কাম কৰি আছে, মই নাজানো, মই নামটো নাজানো। মোৰ নাম অজয় মাঝি, অজয় মাঝি। নিজৰ কাম কি কৰিলে বেটা তাহাঁতে? এখন নিজৰ কাম কি আছে? কাকতটো পুলিং এজেণ্ট থকা সময়তে ফিল কৰিলে, তাৰপিছত দেখিছানে মোৰ হাজবেণ্ডক চহী মেৰাল আছে, গম পাইছানে? যদি ফচে কিন্তু আপোনালোকে মোক চাব লাগিব দেই, মোৰ মানুহজন। দেখিছানে এইকেইজনে এইকেইজন মানুহে চব পুলিং এজেণ্ট পঠিয়াৰ পিছত ভিতৰত সোমাই কি কৰিছে নাজানো। দেখিছানে মোৰ হাজবেণ্ডক চহী মেৰাল আছে, গম পাইছানে? যদি ফচে কিন্তু আপোনালোকে মোক চাব লাগিব দেই, মোৰ মানুহজন। ইতিমধ্যে বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চালে আৰু ভিডিঅ'টো চোৱাৰ লগে লগে আপোনালোকৰ মনত এটা ভাবৰ সৃষ্টি হৈ গ'ল। কিছু লোকে কোৱাৰ দৰে নিৰ্বাচন হৈ গ'ল এটা ধন ঘটাৰ উৎসৱ বুলি কোৱা কথাটো সম্পূৰ্ণৰূপে মিলি পৰি যোৱা নাইনে বন্ধুসকল? কিছু লোকৰ বাবে নিশ্চয়কৈ মিলি পৰিছে। কাৰোবাৰ আঙুলি নিৰ্দেশত কেইটকামান পইচা ছিটিয়াই দিয়াৰ লগে লগে সেই পইচা তুলি লৈ নিজৰ পকেট গৰম কৰি দিয়াৰ পাছত তেওঁলোকে এনেকুৱা ধৰণৰ বিসংগতিৰ সৃষ্টি কৰিবলৈ আৰম্ভ কৰে। বন্ধুসকল, এটা প্ৰশ্ন মই আপোনালোকক কৰিব বিচাৰিছোঁ। কাৰোবাক জিকাবৰ বাবে নাইবা কাৰোবাক হৰুৱাবৰ বাবে যিকেইগৰাকী ব্যক্তিয়ে এনেকুৱা ধৰণৰ বিসংগতিৰ সৃষ্টি কৰে, ইয়াক আপোনালোকে কি নাম দিব বিচাৰিব বাৰু? চল, বল নে কৌশল? অনুগ্ৰহ কৰি বন্ধুসকল, তেওঁলোকৰ এই কাৰ্যৰ এটা নাম দিয়কচোন। অনুগ্ৰহ কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথম ভিজিট কৰিছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক কৰিবলৈ নাপাহৰিব আৰু নিজৰ মনোভাৱটো প্ৰেৰণ কৰিবলৈ নাপাহৰিব। আৰু দুই এজন ব্যক্তিলৈ এনেকুৱা ধৰণৰ ভিডিঅ' শ্বেয়াৰ কৰক বন্ধুসকল, সকলো সমাজ যাতে জাগ্ৰত হয় আৰু ইয়াৰ এইটো যিটো দুখ কৰিছে, এই যিটো অপৰাধ কৰিছে, এই অপৰাধৰ উচিত এটা শাস্তি হ'ব লাগে, উচিত এটা তদন্ত হ'ব লাগে। নে কি কয় বন্ধুসকল? নিৰ্বাচনক ধন ঘটাৰ উৎসৱ বুলি ভাবে
অথবা যিসকল ব্যক্তি সেইসকলে যাতে এনেকুৱা ধৰণৰ কাম দ্বিতীয়বাৰ কৰিবৰ কাৰণে হাজাৰবাৰ চিন্তা কৰে আৰু এনেকুৱা ধৰণৰ কামক চাই পেলাই দুই এজন ব্যক্তি যাতে দ্বিতীয়বাৰ দ্বিতীয়জন ওলাই নাহে তাৰ বাবে নিশ্চয়কৈ আপোনালোক জাগ্ৰত হ'ব। ভিডিঅ'টো শ্বেয়াৰ কৰক বন্ধুসকল, সকলোকে জাগ্ৰত কৰক, নিজৰ নিজৰ কমেণ্ট প্ৰেৰণ কৰক। ধন্যবাদ। জয় আই অসম।